আজি কেন্দ্রীয় বিত্তমন্ত্রী নির্মলা সীতারমণে সংসদত উত্থাপন করে 2022-23 বিত্তীয় বর্ষের বাবে কেন্দ্রীয় বাজেট। এবার কেন্দ্রীয় বাজেটে উত্তর পূর্বাঞ্চলের বাবে ভাল খবর করে আনিছে। 2022-23 বিত্তীয় বর্ষের বাবে 1,500 কোটি টাকা উত্তর পূর্বাঞ্চল আবন্টন দিছে বাজেটে। আজি কেন্দ্রীয় বিত্তমন্ত্রী নির্মলা সীতারমণে সংসদত উত্থাপন করে 2022-23 বিত্তীয় বর্ষের বাবে কেন্দ্রীয় বাজেট। এবার কেন্দ্রীয় বাজেটে উত্তর পূর্বাঞ্চলের বাবে ভাল খবর করে আনিছে। 2022-23 বিত্তীয় বর্ষের বাজেটে 1,500 কোটি টাকা উত্তর পূর্বাঞ্চলের বাবে আবন্টন দিছে। আনহাতে বাজেটত ইলেকট্রনিক্সর ওপৰত কৰ ৰেহাই দিয়া হৈছে। একে সময়তে ৰত্ন আৰু গহনাবোৰৰ ওপৰত কাষ্টম শুল্ক 5% হ্ৰাস কৰা হৈছে। নকল গহনাৰ ওপৰত কাষ্টম শুল্ক প্ৰতি কিলোগ্ৰামত 400 টকা, ষ্টীলৰ স্ক্ৰেপৰ ওপৰত কাষ্টম শুল্ক আৰু 1 বছৰৰ বাবে বৃদ্ধি কৰা হৈছে। ডিজিটেল মুদ্ৰাৰ পৰা উপাৰ্জনৰ ওপৰত 30% কৰ আৰোপ কৰা হৈছে। এই বিত্তীয় বৰ্ষত টকাৰ ডিজিটেল মুদ্ৰা মুকলি কৰা হ'ব বুলিও জনোৱা হৈছে। চৰকাৰে কৰ্পৰেট কৰ 18%ৰ পৰা 15% হ্ৰাস কৰাৰ কথা ঘোষণা কৰিছে। দিব্যাংগসকলৰ বাবে কৰ ৰেহাইও ঘোষণা কৰা হৈছে। ইয়াৰ উপৰিও ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলক তেওঁলোকৰ সামাজিক সুৰক্ষা লাভালাভত সহায় কৰিবলৈ আৰু তেওঁলোকক কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰ সমতুল্য কৰিবলৈ কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলৰ কৰ কৰ্তনৰ সীমা 10%ৰ পৰা 14%লৈ বৃদ্ধি কৰা হ'ব। নিৰ্মলা সীতাৰমণে জনাইছে, ৰাজ্যসমূহক সহায় কৰিবলৈ 1,00,000 কোটি টকা দিয়া হ'ব। ই ৰাজ্যসমূহক 50 বছৰৰ বাবে সুদমুক্ত ঋণ প্ৰদান কৰিব। ডিজিটেল মুদ্ৰাই বিত্তীয় বৰ্ষত এই চলিত বিত্তীয় বৰ্ষত আৰম্ভ কৰা হ'ব। ৰাজহুৱা বিনিয়োগ থাকিব লাগিব। বৰ্তমানৰ বাবে গ্ৰীণ বণ্ডৰ জৰিয়তে ধন সংগ্ৰহ কৰা হ'ব। ৰাজহুৱা বিনিয়োগৰ সৈতে ব্যক্তিগত বিনিয়োগক অনুপ্ৰাণিত কৰাৰ পৰিকল্পনা কৰা হৈছে। এই বাজেটৰ সৌৰ শক্তি উৎপাদনৰ বাবে 19,500 কোটি টকা বৃদ্ধি কৰা হৈছে। দেশত বৈদ্যুতিক বাহনৰ বাবে নতুন চাৰ্জিং ষ্টেচন স্থাপন কৰা হ'ব। দেশৰ সৌৰ শক্তিৰ বাবে সৌৰ পেনেল আধাৰিত শক্তি প্ৰকল্পৰ বিকাশৰ ওপৰত গুৰুত্ব আৰোপ কৰা হ'ব বুলিও উল্লেখ কৰিছে বাজেটত। প্ৰতিৰক্ষা খণ্ডত স্বাৱলম্বী ভাৰতক উন্নীত কৰা হ'ব। মুঠ ক্ৰয় কৰা বাজেটৰ ভিতৰত 68% ঘৰুৱা বজাৰৰ পৰা ক্ৰয়ৰ বাবে ব্যয় কৰা হ'ব। ই প্ৰতিৰক্ষা সঁজুলি আমদানিৰ ভয় হ্ৰাস কৰিব। ই যোৱা বিত্তীয় বৰ্ষতকৈ 58% অধিক। AI প্ৰযুক্তি, ড্ৰোন প্ৰযুক্তি আৰু অৰ্ধ পৰিবাহীসকলৰ যথেষ্ট সম্ভাৱনা আছে। এইবোৰৰ প্ৰচাৰ কৰা হ'ব। 5G মুকলি কৰাৰ বাবে আঁচনি গ্ৰহণ কৰা হ'ব। সকলো গাঁও মানুহে ইণ্টাৰনেট ব্যৱহাৰ কৰিব পৰাকৈ এই আঁচনি মুকলি কৰা হ'ব। ডাকঘৰটো এতিয়া অনলাইন ট্ৰান্সফাৰ কৰিবলৈ সক্ষম হ'ব। ডাকঘৰবোৰ মূল বেংকিং সেৱাৰ অধীনলৈ আহিব। 75খন জিলাত ডিজিটেল বেংকিং আৰম্ভ কৰা হ'ব। 2022 চনৰ পৰা ডাকঘৰবোৰে ডিজিটেল বেংকিঙৰ ওপৰত কাম কৰিব। ডাকঘৰসমূহৰ ATM সুবিধা থাকিব। এনেদৰে বাজেট পাছ কৰে কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণ। আনপিনে বৃহৎ পৰিমাণত ই বাহনৰ চাৰ্জিং ষ্টেচন উপলব্ধ হোৱা নাই, সেয়েহে বেটাৰীৰ সলনি নীতি প্ৰৱৰ্তন কৰা হ'ব। 2022-23 চনৰ পৰা ই পাছপৰ্ট জাৰি কৰা হ'ব। ই নাগৰিকসকলৰ বাবে সুবিধা বৃদ্ধি কৰিব। এনেদৰে মন্তব্য আগবঢ়ায় নিৰ্মলা সীতাৰমণে। কৃষি ক্ষেত্ৰতো প্ৰযুক্তি ব্যৱহাৰ কৰা হ'ব। কৃষকে ড্ৰোন ব্যৱহাৰ কৰিব পাৰিব। ড্ৰোনৰ জৰিয়তে শস্য মূল্যায়ন, ভূমিৰ ৰেকৰ্ড, কীটনাশক ছটিয়াই দিয়া হ'ব। উত্তৰ পূবৰ বিকাশৰ বাবে 1,500 কোটি টকাৰ পেকেজ ঘোষণা কৰে কেন্দ্ৰীয় বাজেটে। 2022 চনৰ বাজেটত উত্তৰ পূৰ্বাঞ্চলৰ উন্নয়নৰ পৰিকল্পনা আৰম্ভ কৰা হ'ব বুলিও ঘোষণা কৰা হৈছে। এই পৰিকল্পনাৰ জৰিয়তে তাত থকা লোকসকলৰ জীৱনৰ মানদণ্ড উন্নত কৰিব। অঞ্চলটোৰ সকলো আঁচনিতে লাভ কৰিব ৰাজ সাহায্য।
2022-23 চনত প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত 80 লাখ গৃহ নিৰ্মাণ কৰা হ'ব। ইয়াৰ বাবে 48,000 কোটি টকা পুঁজি ধাৰ্য কৰা হৈছিল। ডিজিটেল বিশ্ববিদ্যালয় স্থাপন কৰা হ'ব। একে সময়তে মানসিক সমস্যাৰ বাবে ৰাষ্ট্ৰীয় টেলিমেণ্টেল স্বাস্থ্য কাৰ্যসূচীও আৰম্ভ কৰা হ'ব। ৰাজ্য চৰকাৰসমূহক তেওঁলোকৰ পাঠ্যক্ৰমত ফাৰ্মিং পাঠ্যক্ৰম অন্তৰ্ভুক্ত কৰিবলৈ উৎসাহিত কৰা হ'ব। গংগা কৰিডৰৰ চাৰিওফালে প্ৰাকৃতিক কৃষিৰ প্ৰচাৰ কৰা হ'ব। একে সময়তে ক্ষুদ্ৰ উদ্যোগবোৰক ঋণ গেৰাণ্টি আঁচনিৰ দ্বাৰা সহায় কৰা হ'ব। এনেদৰে বাজেটত উল্লেখ কৰে কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে। ৰাজ্য চৰকাৰসমূহক তেওঁলোকৰ পাঠ্যক্ৰমত ফাৰ্মিং পাঠ্যক্ৰম অন্তৰ্ভুক্ত কৰিবলৈ উৎসাহিত কৰা হ'ব। 2022-23 চনৰ ভিতৰত ৰাষ্ট্ৰীয় ঘাইপথৰ দৈৰ্ঘ্য 25,000 কিলোমিটাৰলৈ বৃদ্ধি কৰা হ'ব। অহা 3 বছৰত 400খন নতুন বন্দে ভাৰত ৰেল নিৰ্মাণ কৰা হ'ব। আৰু এটা গুৰুত্বপূৰ্ণ খবৰ, বাজেটত আগত 3 বছৰত 400খন নতুন বন্দে ভাৰত ৰেল নিৰ্মাণ কৰা হ'ব। ইয়াৰ সৈতে অহা 3 বছৰত 100 PM স্পীড পাৱাৰ কাৰ্গো টাৰ্মিনেলো নিৰ্মাণ কৰা হ'ব। বাজেটে কৃষক যুৱকসকলক লাভান্বিত কৰিব। 13 লাখ যুৱক যুৱতীক স্বাৱলম্বী ভাৰতৰ পৰা চাকৰি প্ৰদান কৰা হ'ব। এয়াৰ ইণ্ডিয়াৰ বিনিয়োগ সম্পূৰ্ণ হৈছে আৰু LIC-ৰ IPO শীঘ্ৰে আহিব। বিত্তমন্ত্ৰী সীতাৰমণে কয়, বাজেটে ভাৰতক পৰৱৰ্তী 25 বছৰৰ বাবে ভেটি প্ৰদান কৰিব। পৰৱৰ্তী বিত্তীয় বৰ্ষত অৰ্থনৈতিক বিকাশ 9.2% হ'ব বুলিও আশা কৰা হৈছে। বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে এনেদৰে বাজেট ভাষণত উল্লেখ কৰে। আজি কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে সংসদত উত্থাপন কৰে 2022-23 বিত্তীয় বৰ্ষৰ বাবে কেন্দ্ৰীয় বাজেট। এবাৰ কেন্দ্ৰীয় বাজেটে উত্তৰ পূৰ্বাঞ্চলৰ বাবে ভাল খবৰ কঢ়িয়াই আনিছে। 2022-23 বিত্তীয় বৰ্ষৰ বাবে 1,500 কোটি টকা উত্তৰ পূৰ্বাঞ্চললৈ আবণ্টন দিয়া হৈছে। I would like to bring to the notice of this house that the gross GST collections for the month of January 2022 are ₹1,40,986 crores, which is the highest since the inception of GST. Yeah.